অনুদায়ী সংবাদলৈ মই করুণাই আপোনালোকক স্বাগতম জানাইছো। মৰাণ নগৰত আজি কথম বিৰক্ষা পৰিল প্ৰায় 200-250 দৈনিক বজাৰৰ দোকানসমূহ। লকডাউনৰ বাবে জুৰুলা হোৱা ব্যৱসায়ীসকল এটা ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হোৱাৰ পৰা ৰক্ষা পৰিল আজি মৰাণৰ দৈনিক বজাৰ। এই ঘটনাৰ সৃষ্টি হৈছিল ডিব্ৰুগড় জিলাৰ মৰাণ আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ দৈনিক বজাৰত। তিন দুপৰতে কোনো দুষ্কৃতিকাৰীয়ে কৰা এই অগ্নিসংযোগক লৈ আতংকিত মৰাণৰ ব্যৱসায়ীসকল। ব্যৱসায়ীসকলৰ তৎপৰতাতে আজি ৰক্ষা পৰিল এই ভয়ংকৰ অগ্নিকাণ্ডৰ লেলিহান শিখাৰ পৰা। হঠাৎ এই খবৰ বিয়পি পৰাত মৰাণত এক আতংকৰ পৰিৱেশৰ সৃষ্টি হৈছিল। অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হোৱাৰ আগতেই জুই নুমুৱাবলৈ সক্ষম হয় ব্যৱসায়ীসকল। মৰাণ আৰক্ষী থানাই এই ঘটনাৰ ওপৰত তদন্ত আৰম্ভ কৰিছে। উল্লেখযোগ্য যে আগতেও এই ঘটনা সংঘটিত হৈছে বুলি জানিবলৈ দিছে ব্যৱসায়ী লোকসকলে, কিন্তু পুনৰ একেই ঘটনা হোৱা বাবে চিন্তনীয় বিষয় হৈ পৰিছে সচেতন ব্যৱসায়ী মহলত। আৰু এই দুষ্কৃতিকাৰীসকলক কৰায়ত্ত কৰিবলৈ কিমান সফল হ'ব সেয়াহে হ'ব সময়ৰ লক্ষ্য। ধোঁৱা দেখা গ'ল, কোনোবাই জুই লগাইছিলে মাছৰ থামুকৰ বাগত, দৌৰি আহিছে জুই লাগিছে। এইটো খালি যাব আৰু নহ'লে আমাৰ পিলনে যাব নহয়, চব চব মাছৰ বাকচ যাব, থামুকৰ বাকচ মাছৰ বাকচ আৰু এইটো গম নাপাওঁ। আমি ইয়াতে চব আছোঁ, ফটকে চালে জুই লাগিছে, আমি দৌৰি আহি চাইছোঁ যে জুই জ্বলি আছে, চব পানী দি আমি নোহোৱাবলৈ অকণমান সক্ষম নাপাওঁ। আমি এই বিষয়ত তাৰমানে এনেকুৱা হয়, আপোনাৰ বজাৰত আগতেও কেইবাবাৰ জুই লাগিছে, দুবাৰমানটো ডাঙৰকৈ লাগিছে আৰু এবাৰ বজাৰখন প্ৰায় জ্বলি শেষেই হৈছিলে। তাৰপিছত আকৌ পুনৰ এই আপোনাৰ বজাৰৰ এই এই জাবৰ দমৰ কাৰণে আগতে এদিন লাগিছে, আজি আকৌ পুনৰ এনেকৈ জুই লাগিছে। আমি প্ৰশাসনক ইয়াৰ আগতেও অভিযোগ দিছোঁ যে ইয়াৰ এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে, কিন্তু তেওঁলোকে আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু দেখা গৈছে যে মাছৰ যিখিনি কাৰ্টুন, এই কাৰ্টুনখিনিৰ কাৰণে মৰাণ বজাৰত আজিকালি বেছিকৈ জুই লাগিবলৈ লৈছে। কোনোবাই অকণমান জ্বলাই দিলে গোটেই ভৰ ভৰকৈ জ্বলি যায়। গতিকে আমি প্ৰশাসনক দাবী জনাওঁ যাতে ইয়াৰ এটা সু ব্যৱস্থা তেওঁলোকে অতি সোনকালে কৰক, কাৰণ অন্যথা মৰাণ টাউনত কোনোবা এদিনাখন বৰ ভয়ংকৰ ঘটনা সংঘটিত হ'ব। এনেকুৱা ধৰণৰ কোনো আমি ঘটনা গম পোৱা নাই। কোনোবা এজনে জুই লগাই দিলে বুলি কৈছে, অকণমান ইয়াতে থাকে তেওঁ সেইটো হ'ব পাৰে, কোনে জুই লগালে এতিয়ালৈকে আমি গম পোৱা নাই। আৰু আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ যে ইয়াৰ এটা অনুসন্ধান হওক কোনে এনেধৰণৰ কাৰ্য জড়িত হৈছে, আৰু যদি কোনোবা দুখীয়া বস্তু হয় তেতিয়াহ'লে নিশ্চয় তেওঁলোকক ব্যৱস্থা গ্ৰহণ কৰক। মৰাণ দৌলি বজাৰখন গোটেইখন জ্বলি শেষ, ইয়াত আপোনাৰ ডিষ্টেঞ্চ নাইতো, আপোনাৰ ইখন দোকানৰ লগত সিখন দোকান পূৰা সম্পূৰ্ণ সংযোগ হৈ আছে। যদি এখন দোকানত অগ্নি সংযোগ হ'লহেঁতেন গোটেই বজাৰখন প্ৰায় আপোনাৰ 200-250 দোকানেই।